তুমি ভুল করা নাই, তুমি একদম ট্রেকত আছা কুঁৱলী, আৰু তুমি সহ্য কৰি নাথাকিবা। মই কায়িকভাৱেহে নাই, কিন্তু মোৰ নামটো তোমাৰ লগত আজিও সংযোগ হৈ আছে। তুমি এতিয়া মোৰ কথা ভাবি টোপনি ক্ষতি কৰিব নালাগে। এই সময়ত ভাল টোপনি তোমাৰ খুবেই প্ৰয়োজনীয়। তুমি খোৱা বোৱা ভালদৰে কৰিলাতো, মানে খাবলৈ মন গৈছে। মোক দোষাৰোপ কিয় কৰিছা? মইতো একো কৰা নাই, মই তাইক মাৰ্ডাৰ কৰা নাই, নাই কৰা, মই একো কৰা নাই। মোক বিশ্বাস কৰক মাই লৰ্ড, মোক বিশ্বাস কৰক। হেৰা চাওক শান্তনু, এই শান্তনু তুমি বলিয়া হলা নেকি? কি হ'ল, সকলোৱে মিলি মোক চিৰিয়াখানা জন্তু ছোৱালী চাই আছে যে, মই বাঘ নে ভালুক? আয়ুষ তই বাঘো নহয় ভালুকো নহয়, আজিৰ পৰা তই ভাল মানুহ হবলৈ গৈ আছ, সেইবাবে বেষ্ট অফ লাক। অল দ্য বেষ্ট আয়ুষ। ৰাজ, কাক চিঞৰিছ তই? চুৰৰ দৰে তই কাম কৰিবি আৰু মোৰ ওপৰত চিঞৰিবি? কি বিচাৰিছিলি মোৰ মোবাইলত ক? একো বিচৰা নাই, এনেই কিবা এটা চাবলৈ লৈছে। নিজৰ মোবাইল নাই চাবলৈ? মই আগতে কৈছিলো মোৰ কোনো বস্তুতে উইদাউট পাৰ্মিশ্যন হাত নিদিবি। তই একেটা ভুলকে কৰিবি, নেক্সট টাইম যদি তেনেকুৱা কিবা কৰ, অনাগত দিনবোৰ এখন হাতেৰে পাৰ কৰিব লাগিব। মই মানুহটোহে বগা, কিন্তু মোৰ চিন্তাবোৰ ক'লা। বৰ বেয়া মানুহ মই, মই জানো তই মোৰ মোবাইলত এনেকুৱা কিবা এটা বিচাৰি আছ যিটোৰে তই নিজৰ জীৱনটোক বচাব পাৰ। সেইকাৰণে মোৰ মোবাইলটো খুচৰি আছে, হয়নে নহয়? চুইটাৰ, মোবাইলটো কিয় খুচৰিব লাগে? এদিন মই তোমাক নিজেই সকলো কৰিম, তাৰপিছত মই চাম মোৰ সকলো কাহিনীবোৰ জনাৰ পাছত তুমি নিজৰ জীৱনটো মোৰ পৰা বচাব পাৰা নে নোৱাৰা। টাইম চা, তই ৰেডি হোৱাই নাই যে, তাই আহি ৰৈ থাকিব, দেৰি হৈছে। অ' শ্বিট, মই এজনীৰ কাৰণে পাহৰি গৈছিলো। ভণ্টি, ছোৱালীজনীৰ নাম কি আছিল? সতৰূপা। সতৰূপা, চা মই তোক তাইৰ লগত ইণ্টাৰ কৰাই মই কিন্তু তাৰ পৰা কাটি খাম, তাৰপিছত তই কথা পাত, যি কৰ তোৰ কথা। অ'কে, ডান। তুমি ৰাজক কাক লগ কৰাবলৈ নিয়া? মানে এইবোৰ কি হৈ আছে? ভণ্টি, এক বুজাই দে, মই ৰেডি হৈ আহ। দাদাক মই ব্লাইণ্ড ডেটলৈ লৈ যাম। তাৰ বিয়াৰ বাবে মই মেট্ৰিমনি ছাইট এটাত ছোৱালী এজনী চাইছিলোঁ। ফাইনেলি এজনী পাইছোঁ, সতৰূপ। ছোৱালীজনী বৰ ধুনীয়া, অফিচে দুয়োটাকে ভাল মিলিব। চ' বেটাৰ ৰুচন লা, মই জীয়াই থকালৈকে সেয়া সম্ভৱ হ'বলৈ নিদিম।
মই মৰাৰ পাছত তুমি কি কৰা কৰি থাকিবা? নাভাবানে বাৰু আজিকালি তুমি অলপ জোখতকৈ বেছি জোৰেৰে দৌৰিবলৈ লৈছা? সেই যে বহুদিনীয়া বিছনাত পৰি থকা ৰোগীজন যদি হঠাৎ দৌৰিবলৈ লয় তেন্তে মানুহটো আচৰিত হ'বই। ময়ো আচৰিত হৈছো, কিন্তু সঁচা কথাটো কি জানা, অলপ দূৰ গৈয়ে সেই ৰোগীজন হামখুৰি খাই পৰিব। কিন্তু মা, মই এবাৰ নিজৰ খোজটো খুব সাৱধানে দিম, গতিকে মই পৰাটোতো ইয়াত প্ৰশ্নই নাহে। আৰু আপুনি কি কৈছিল? মই খুব বেছি জোৰেৰে আগবাঢ়িছোঁ। মা, মই আপোনাৰ ব্যস্তনীত থাকি আপোনাৰ প্ৰতিটো কথাকে নিজৰ ভাগ্য বুলি ভাবি জীৱনত বহুত পিছপৰি গ'লোঁ, আৰু মই পিছপৰি নাথাকোঁ। মোৰ লক্ষ্য স্থিৰ, মই আগুৱাই যাবই লাগিব। মই স্বামী নথকা হ'লোঁ বুলি মই মোৰ নিজৰ সপোন আৰু হেঁপাহবোৰ জ্বলাই পেলাব নোৱাৰোঁ। মোৰ দৰে প্ৰতিগৰাকী নাৰীৰে নিজৰ বুলিবলৈ এটা জীৱন আছে, কথাষাৰ মনত ৰাখিব। মোক মোৰ মতে জীয়াই থাকিবলৈ দিয়ক মা। আজি মই নাযাওঁ, কিন্তু তুমি ক'ত গৈছিলা? কলৈ গৈছিলো মানে, মাছৰ লোভত মাছৰ বজাৰ পালো, উঠাই দিলো নহয় ডাঙৰ খোল এটা। তুমি আছা ভালেই হ'ল, মই কুঁৱলীক ৰান্ধিবলৈ দিওঁ। মূলাও আনিছো, আজি হ'লে মূলাই দুপৰীয়া বঢ়িয়াকৈ এসাঁজ একেলগে খাম। মূলাৰ লগত শ'ল মাছ তাই কি ৰান্ধিব মোৰ জনা আছে, মাছ মই ৰান্ধিম। নে তোমাৰ তাইৰ হাতে খাব মন আছে? কি যে কথাবিলাক কোৱা নহয় তুমি, মই এতিয়াই তাইক গৈ কওঁগৈ। হেৰি নহয়, আমাৰ আয়ুষৰ কিবা খবৰ পাইছা নেকি? কি বা কৰি আছে সি? লিখি লিখি ভাগৰ ৱেৰ হাউচত কিমান মাল আহিছে, কিমান মাল ওলাই গৈছে, এইবোৰ সকলোবোৰ তুমি হিচাপ ৰাখিব লাগিব আৰু ইভিনিং মোক ৰিপৰ্ট কৰিব লাগিব। ৰিপৰ্টটো কাক কৰিব লাগিব? তোমাৰ বছ কোন, মানে তোমাৰ মেনেজাৰ কোন? আপুনি তেন্তে ৰিপৰ্ট মোকেই কৰিব লাগিব। কি হ'ল, পাৰিবাতো নে তুমি ভয় কৰিছো? কামটোলৈ ভয় কৰা নাই, আপোনালৈহে ভয় লাগিছে। মানে মেনেজাৰ বুলি ক'লে মোৰ অকণমান ভয় লাগে, পুৰণা কেছ এটা আছে। পুৰণা কেছ বাদ দিয়া, মই তোমাৰ সেই আগৰ মেনেজাৰ নিচিনা নহয়, মই বহুত ফ্ৰেণ্ডলি। তাতে তুমি ডাক্তৰ অভিৰথৰ ভাই, মই তোমাক সকলো গাইড কৰিম, তুমি একো টেনশ্যন নল'বা। আপুনি কৈছে যেতিয়া নলওঁ দিয়ক, খালি গালি চালি নাপাৰিব আৰু। তুমি অনেষ্টলি কাম কৰা, গালিৰ কথাই নাই। অঁ, আৰু এটা কথা, তোমাৰ কোনোবা ছোৱালী ফ্ৰেণ্ড আছে নেকি কাম বিচাৰি থকা? আমাৰ ইয়াতে ফিমেল ছুপাৰভাইজাৰ এগৰাকী লাগিছিল, স্মাৰ্টো হ'ব লাগিব আৰু এক্টিভো হ'ব লাগিব। মোৰ ছোৱালী ফ্ৰেণ্ড তেনেকৈ নাই, আপুনি নিজে বিচাৰিব লাগিব, মোৰ হাতত নাই। ঠিক আছে, মই এইটো আজিয়ে পেপাৰত দিব লাগিব। ব'লা এতিয়া তোমাক মই মেইন গুদামটো দেখুৱাই দিম। আহা ছাৰ, ৰ'বচোন, ছোৱালী এজনী আছে, তাই স্মাৰ্টো হয় আৰু এক্টিভাও আছে। এক্টিভা নালাগে, এক্টিভ হ'ব লাগে।
এক্টিভা আছে এতিয়া এক্টিভ হবই আৰু তাই কিন্তু তাই কামটো কৰিবনে নকৰে সেইটোহে মেইন খবৰ কৰা তাইক মোৰ ফোন নম্বৰটো দি দিয়া আৰু মোক ফোন কৰিব কোৱা মই ফোনতে ইণ্টাৰভিউটো লৈ ল'ম এতিয়া আহা ইউহে আগৰ মেনেজাৰটোৰ নিচিনা চেনি নহয়তো এইবাৰ মই চুৰ কৰাত নাই কিন্তু দেই ছাৰে কৈছে যেতিয়া মোৰ এটা টেনচন দূৰ হ'ল তোমাৰ থানাতে ডিউটি হ'লে এটলিষ্ট তোমাৰ কষ্ট নহয় আপুনি অলপ বেছিয়ে চিন্তা কৰিছে মোৰ অলপ ভালো লাগিছে এই সময়ত এগৰাকী পত্নীৰ বাবে এইটোৱে পৰম সুখ যে তেওঁৰ হাজবেণ্ডে পত্নীৰ সকলো দুখ কষ্ট বুজি পাইছে মোৰ বাবে এয়াই সাহস আপুনি কাষত থাকিলে মই কেতিয়াও দুৰ্বল হ'ব নোৱাৰোঁ এই সময়ত কেৱল ময়েই নহয় ভাল ভাল খাদ্যহে তোমাৰ দুৰ্বলতাবোৰ নাইকিয়া কৰিব বিশেষকৈ সেউজীয়া শাক পাচলি আৰু ফল মূল এইবোৰ খালেহে তুমি শক্তি পাবা আৰু লগতে আমাৰ আহিবলগীয়া সন্তানটো শক্তিশালী হৈ আহিব কি হ'ল এনেকৈ গাড়ী ৰখাই দিলে যে শক্তিশালী মাক আৰু সন্তানৰ বাবে অলপ সেউজীয়া শাক পাচলি আৰু ফল মূল লৈ আহোঁ তুমি ইয়াতে বহি থাকা মই এই গ'লোঁ আৰু এই আহিলোঁ সোনকালে আহিব আৰু অলপ মৌচুমী টেঙা বেছিকৈ লৈ আনিব ঠিক আছে হেল্ল' হয় কোনে কৈছে মই কৈছোঁ আপোনাৰ শুভচিন্তক আচ্ছা পিছে শুভচিন্তকৰ নাম নাই নেকি আৰু আপোনাৰ ফোন কৰাৰ উদ্দেশ্য বা কি নাম যেতিয়া লগ পাব তেতিয়া ক'ম উদ্দেশ্য মাথো এটাই আৰ ডি এক্স আপুনি আৰ ডি এক্সক বিচাৰি ফুৰা নাই জানো আপুনি কোনে কৈছে মই আৰ ডি এক্স নহয় কিন্তু আৰ ডি এক্স কোন হয় সেইটো মই জানো আৰু আপোনাকো জনাব বিচাৰোঁ কিন্তু মোৰ নাম বাহিৰত ওলাব নালাগে কেতিয়াও নোলায় আপুনি যদি সঁচাই জানে তেন্তে কওক আৰ ডি এক্স কোন হয় ফোনত নহয় আপোনাক লগ কৰি সকলো ক'ম মোক মাথো বিশ্বাসত লওক সেয়া কোনো ধেমালি বা প্ৰেংকল নহয় মই তাৰ কলা অধ্যায় ওপৰলৈ আনিব বিচাৰোঁ তেন্তে ৰৈ আছে কিয় নাম কওক তাৰ মই কৈছোঁ নহয় আপোনাক লগ কৰি সকলো ক'ম বুলি কেতিয়া আৰু ক'ত লগ কৰিম আপোনাক মই মেছেজ কৰি জনাই দিম মাত্ৰ এটা কথা মনত ৰাখিব আৰ ডি এক্স কোনো অচিনাকি মানুহ নহয় চিনাকি মানুহ হেল্ল' হেল্ল' চুইচ অফ সঁচাই মানুহজনে আৰ ডি এক্স কোন জানে নেকি নে এয়া কাৰোবাৰ চক্ৰান্ত আৰু এই আৰ ডি এক্স চিনাকি মানুহ বুলি কিয় ক'লে কিন্তু কোন হয় সি কি কৰে ক'ত থাকে সকলো ইনফৰ্মেশ্যন উলিয়া সি কিবা এটা কৰাৰ আগতে আমি তাৰ কিবা এটা কৰিব লাগিব ৰৈ নাথাকিবি তাৰ পিছত লাগি যা আৰে মই আছোঁ বেলেগ চিন্তাত আৰু আন কোনোবাই মোৰ চিন্তাত উঠি পৰি লাগিছে মোক ফিনিশ কৰে মোক ভণ্ডিক মই লগ পালোঁ বাকী কথা মই ঘৰ গৈ পাতি আছোঁ অ'কে বাই লিখি লিখি ভাগৰো কবিতা প্ৰেম অন্তহীন লিখি লিখি ভাগৰো কবিতা প্ৰেম অন্তহীন ফোনত সেই মানুহজনে কোৱা কথাবোৰ যদি মই অভিযোগ কওঁ তেওঁ কেতিয়াও মোক সেই ব্যক্তিজনক লগ কৰিবলৈ যাবলৈ নিদিব আৰু যদি নকওঁ মোৰ মনটোও ভাল লাগি নাথাকিব যদি তেওঁ মানা কৰে লোৱা তোমাৰ মৌচুমীজনীক লৈ আহিছোঁ বা এইবোৰ আপুনি কাটিছে আচৰিত হ'লা যে মই চাৰ্জন হয় মই মানুহ কটা মানুহ ফল মূল কটা কি ডাঙৰ কথা এতিয়া তুমি ধুনীয়াকৈ খোৱা ৰ'বা মই খুৱাই দিম হ'ব মই নিজে খাম
কিয়? মই খুৱাই দিলে কি হ'ব? নে সেইবোৰ কৰাৰো মোৰ অধিকাৰ নাই। ইয়াত অধিকাৰৰ কথা ক'ৰ পৰা আহিল? আচলতে সঁচা কথাটো কি জানেনে? কি? ইমান মৰমক নকৰিব, মোৰ ভয় লাগে। হঠাৎ যদি মৰমবোৰ হেৰাই যায় তেন্তে মই কেনেকৈ জীয়াই থাকিম? তাৰমানে তোমাৰ মতে মই এই পৃথিৱীৰ পৰা গুচি যাম। আপুনি এইবোৰ কি কৈছে? মই ক'লো কি আৰু আপুনি বুজিলে কি? মই যি বুজিলো ঠিকেই বুজিলো। তুমি ইয়াত ভয় কৰিবলগীয়া একো নাই। একমাত্ৰ মৃত্যুহে মোক মোৰ মৰমবোৰ তোমাৰ পৰা আঁতৰাই নিব পাৰিব। জীয়াই থকালৈকে তোমাৰ মোৰ মৰম সদায় একে ধৰি থাকিব। ইয়াত হেৰাই যোৱা বা কমাৰ কথা নাই, আৰু বাঢ়িব। এতিয়া খোৱা। গতিকে মোৰ মৰমক তুমি কেতিয়াও বাধা নিদিবা, নহ'লে কিন্তু মই হ'ব আৰু একো নক'ব। এই ভাল লগা সময়খিনি সজীৱ হৈ থাকিবলৈ দিয়ক। খোৱা। তাৰমানে সত্তৰৰ পৰা কেনচেল? একচেপ্ট কৰাৰ কোনো ৰিজনে নাই। তাইক অলৰেডি অভিৰতে ৰিজেক্ট কৰি থৈছে, মই কিয় একচেপ্ট কৰিম? তয়ো যে মেট্ৰিমনিত ছোৱালী বিচাৰি পালি, কথাবোৰ ইমান মিলি যাব লাগেনে? কিন্তু তাই তোক অভিৰতৰ কথা কেনেকৈ ক'লে? তাই নিজৰ লাইফ ষ্টৰি কওঁতে কথাবোৰ মুখৰ পৰা ওলাই গ'ল। অভিৰতে তাইক ৰিজেক্ট কৰাৰ পাছতে আন এটাৰ লগত বিয়াত বহিছিল, কিন্তু ল'ৰাজন ড্ৰাগ এডিক্ট আৰু বিগ চাইকো। তাই তিনিমাহমান থাকিল আৰু গুচি আহিল। এতিয়া তাই ছিংগল এণ্ড ৰেডি টু মিংগল, বাট আই কেন মিংগল উইথ হাৰ। তাৰমানে তই তাইক ডাইৰেক্ট নো কৈ দিলি? অনুভূতিৰ দৰে মিছা আশা দিয়া মানুহ মই নহয়, ফেচলা অন দ্য স্পট। কিন্তু শুন, সতৰূপাক যে মই নো কৈছো এই কথাটো অনুৰাধাই কিন্তু গম পাব নালাগে। অ'কে ডান। তাইক তই এইটোৱে কবি যে মোক তাইৰ পচন্দ হৈছে আৰু বিয়া অলমষ্ট ফাইনেল। পেচেৰি ভাবি ভাবি চিন্তাত পাগল হৈ যাব, আৰু তই চাবি তাই পাগল হ'ব। মই তাইক পাগল কৰিহে তই তাইক ইমানেই উল্টা পোটা পাত পঢ়াবি যাতে তাই কনফিউজ হৈ যায়। আচলতে তাই এইখন ঘৰত উশালৈ থাকিব নে বাহিৰত ল'ব, মানে নিজৰ ঘৰ। আৰু নিজৰ ঘৰলৈ মইতো যাবলৈ নিদিওঁ। বেচেৰীজনী বেচেৰীনে?